नमस्कार। संगीतकार गायक कवि चलचित्र निर्माता गीतिकार भारतरत्न सुधाकंठ डॉक्टर भूपेन हाजरिकार आज मृत्युबार्षिकी सुधाकंठर दशम मृत्युबार्षिकीर उपलक्षे राज्यजुरी अनुष्ठित श्रद्धांजलि अनुष्ठान राज्य विभिन्न अनुष्ठान प्रतिष्ठान स्मरण करिछे विश्ववरेण्य डॉक्टर भूपेन हाजरिकार। সংগীতকার গায়ক কবি চলচ্চিত্র নির্মাতার গীতিকার ভারতরত্ন সুধাকান্ত ডক্টর ভূপেন হাজরিকার আজি দশম মৃত্যুবার্ষিকী। দশম মৃত্যুবার্ষিকীর উপলক্ষে রাজ্যজুড়ি অনুষ্ঠিত হয়েছে শ্রদ্ধাঞ্জলি অনুষ্ঠান। রাজ্যের বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানে স্মরণ করেছে বিশ্ববরেণ্য ডক্টর ভূপেন হাজরিকার। 2011 চনত আজির দিনটোতে ইহদিনা সম্বরণ করেছিল ভূপেন হাজরিকার। অসমীয়া সাহিত্য সংস্কৃতি জগতলৈ অনবদ্য অৱদান আগবঢ়াই যোৱা বহু প্ৰতিভা সম্পন্ন ডক্টৰ ভূপেন হাজৰিকাই 2019 চনত মৰণোত্তৰভাৱে ভাৰতৰত্ন, 2012 চনত মৰণোত্তৰভাৱে পদ্মবিভূষণ, 1977 চনত পদ্মশ্ৰী, 1992 চনত দাদা চাহেব ফাল্কে বঁটা, 2001 চনত পদ্মভূষণ, 1987 চনত সংগীত নাটক একাডেমি বঁটা, 2009 চনত অসম ৰত্ন সন্মান লাভ কৰি অসমৰ নাম বিশ্ব দৰবাৰত চিনাকি কৰি দিয়া হৈছে। ইয়াৰ উপৰিও আন বহুকেইটা ৰাষ্ট্ৰীয় সন্মান লাভ কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই। প্ৰাণৰ শিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ পুণ্যতিথিত সশ্ৰদ্ধ প্ৰণাম জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সমগ্ৰ দেশ তথা ৰাজ্যবাসী কোনোবাই মুম্বাইৰ কোকিলা বেন ধীৰুভাই আম্বানী চিকিৎসালয়ত বৃক্কৰ সমস্যা আৰু আনুষংগিক জটিলতাত ভুগি শেষ নিশ্বাস ত্যাগ কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই। আৰু উক্ত দিন ধৰি সমগ্ৰ ৰাজ্যজুৰি পালন কৰি আহিছে, ৰাজ্যবাসী পালন কৰি আহিছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী। আজি সুধাকণ্ঠৰ দশম মৃত্যুবাৰ্ষিকী। ৰাজ্যৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে শ্ৰদ্ধাৰে সোঁৱৰিছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক। সংগীতকাৰ গায়ক কবি চলচ্চিত্ৰ নিৰ্মাতা গীতিকাৰ ভাৰতৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকীৰ উপলক্ষে ৰাজ্যৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে অনুষ্ঠিত কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। বিশ্ববৰেণ্য ব্যক্তিগৰাকী সশ্ৰদ্ধ প্ৰণাম জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ২০১১ চনৰ ৫ নৱেম্বৰত ইহদিনা সম্বৰণ কৰিছিল ভূপেন হাজৰিকাই। অসমীয়া সাহিত্য সংস্কৃতি জগতলৈ অনবদ্য অৱদান আগবঢ়াই গৈছিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই। বহু প্ৰতিভা সম্পন্ন ডক্টৰ ভূপেন হাজৰিকাই 2019 চনত মৰণোত্তৰভাৱে ভাৰতৰত্ন, 2012 চনত মৰণোত্তৰভাৱে পদ্মবিভূষণ, 1977 চনত পদ্মশ্ৰী, 1992 চনত দাদা চাহেব ফাল্কে বঁটা, 2001 চনত পদ্মভূষণ, 1987 চনত সংগীত নাটক একাডেমী বঁটা, 2009 চনত অসম ৰত্ন সন্মান লাভ কৰি অসমৰ নাম বিশ্ব দৰবাৰত চিনাকি কৰি থৈ গৈছে ভূপেন হাজৰিকাই। বিশ্ববৰেণ্য শিল্পীগৰাকীৰ পুণ্যতিথিত সশ্ৰদ্ধ প্ৰণাম জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে 2011 চনত সমগ্ৰ দেশ তথা ৰাজ্যবাসী কন্দুৱাই মুম্বাইৰ কোকিলা বেন ধীৰুভাই আম্বানী চিকিৎসালয়ত বৃক্কৰ সমস্যা আৰু আনুষংগিক জটিলতাত ভুগি শেষ নিশ্বাস ত্যাগ কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই। আনপিনে নতুন দিল্লীত অনুষ্ঠিত হোৱা 2014 চনৰ গণৰাজ্য দিৱস উদযাপনত অসমৰ প্ৰতীকপট ভূপেন হাজৰিকাৰ কৰ্মৰাজিক প্ৰদৰ্শন কৰা হৈছিল। আৰু এই বহু
প্ৰতিভা সম্পন্ন ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰা হৈছিল। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে স্মৰণ কৰিছে বিশ্ববৰেণ্য ভূপেন হাজৰিকাক। Bye.